নমস্কাৰ বন্ধুসকল ভিউকল স্বাগতম জনাইছো গুৱাহাটী হাইকোর্টৰ এলডিএ এণ্ড কপিছৰ পোষ্টৰ ইতিমধ্যে এক্সাম ডেট প্ৰকাশ পাইছে আৰু এই এক্সাম ডেট অনুসৰি আমি ইয়াৰ সিলেবাসখন কি হ'ব সেই সম্পৰ্কে আলোচনা কৰিম যোৱাকালি আমি ভিডিঅ'ত এক্সাম ডেট কেতিয়া আৰু কেতিয়াবা এডমিট কাৰ্ড আপোনালোকে লাভ কৰিব সেই সম্পৰ্কে ভিডিঅ' আপোনালোকক প্ৰস্তুত কৰি দিছিলোঁ যদিহে আপোনালোকে সেই ভিডিঅ'টো চোৱা নাই অনুগ্ৰহ কৰি সেই ভিডিঅ'টো চাই ল'ব তেতিয়া সেই ভিডিঅ'ত আপোনালোকে এক্সাম ডেট কেতিয়া আৰু ইয়াৰ সিলেবাস কি সকলো গম পাব তথাপিও এক্সাম ডেটটো যিসকলে চোৱা নাই বা যিসকলে গম নাপায় তেওঁলোকৰ কাৰণে কৈ দিওঁ 15 মে 2022 দেওবাৰে ইয়াৰ পৰীক্ষা অনুষ্ঠিত হ'ব ক'ত কেনেদৰে অনুষ্ঠিত হ'ব সকলো বিষয়ে কালি আমি আলোচনা কৰিছিলোঁ চ' সেই ভিডিঅ'টো চাই ল'ব আজি আমি এই এল ডি এন কপিছৰ সিলেবাসখন সম্পৰ্কে আলোচনা কৰিম ইতিমধ্যে আপোনালোকে নিশ্চয় প্ৰিপেৰেশ্যনসমূহ চলাই আছে এই পোষ্টটোৰ কাৰণে আৰু যিসকলে সিলেবাসখন অৱগত নহয় তেওঁলোকৰ কাৰণে এই সিলেবাসখন আগবঢ়াইছোঁ বলক চাই লওক কি কি ছাবজেক্ট ইয়াত সোমাই থাকিব আৰু আমি কি কি বিষয় পঢ়িব লাগিব তাৰ মাজতে যদিহে আপোনালোকে গুৱাহাটী হাইকোৰ্টৰ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰৰ লাগে বুলি ভাবিছে তেতিয়াহ'লে লাগিলে আপোনালোকে আমাৰ লগত যোগাযোগ কৰিব পাৰে যোগাযোগ কৰিব কিদৰে যোগাযোগ কৰিব বা আপোনালোকে এই পেপাৰসমূহ কিদৰে লাভ কৰিব সেই সকলো বিষয়ৰ ডিটেইলছ আমাৰ এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত দিয়া আছে তাৰ কাৰণে কিমান টকাত কিমানখন পেপাৰ লাভ কৰিব সেই সম্পৰ্কে আপোনালোকক জনাই দিছোঁ কেৱল 60 টকা আপোনালোকে পে' কৰি 30খন প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ আপোনালোকে লাভ কৰিব বিভিন্ন ছাবজেক্টৰ এল ডি এ কম টাইপিছৰ লগতে টাইপিছ তাৰপিছতে কপিছৰ পোষ্টৰ বিভিন্ন ধৰণৰ পোষ্টৰ প্ৰায় 30খন পেপাৰ আপোনালোকে লাভ কৰিব সেই পি ডি এফ আকাৰত আপোনালোকে এই পেপাৰসমূহ যোগান ধৰা হ'ব ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত সম্পূৰ্ণ ডিটেইলছ দি থোৱা আছে কোনটো বেংক একাউণ্টত আপোনালোকে পে'মেণ্ট কৰিব লাগিব আৰু পে'মেণ্ট কৰাৰ পিছত আপোনালোকে কেনেদৰে লাভ কৰিব সেই সকলো বিষয়ে এই লাভ কৰি থোৱা আছে আপোনালোকে আপোনালোকে কি কৰিবলৈ কি কথা সকলো ভিডিঅ'ৰ এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত আছে ডেছক্ৰিপশ্যন বক্সত চেক কৰিব ডেছক্ৰিপশ্যন বক্সত ডিটেইল চেক কৰক যদিহে দৰকাৰ হৈছে আৰু যোগাযোগ কৰক আৰু পে'মেণ্ট কৰাৰ লগে লগে এই 30খন কুৱেশ্যন পেপাৰ আপোনালোকক যোগান ধৰা হ'ব বলক এতিয়া ভিডিঅ'টোলৈ আগবাঢ়ো এল ডি এ এণ্ড কপিছৰ এক্সামৰ কাৰণে প্ৰথম আমি পঢ়িব লাগিব ইংলিছ আৰু আমি গুৱাহাটী হাইকোৰ্টৰ সৰ্বাধিক প্ৰশ্ন আহে ইংলিছৰ ওপৰত কিমান মাৰ্কৰ এক্সাম আহে সেই সম্পৰ্কে আমি পিছত আলোচনা কৰিম কিন্তু প্ৰথম সৰ্বাধিক কুৱেশ্যন আহে আমাৰ ইংলিছত চ' আপোনালোকে ইংলিছ ছেকশ্যনটো ভালকৈ চাব লাগিব কি কি বিষয়বস্তু ইংলিছত আপোনালোকে সন্নিৱিষ্ট হ'ব সেই সম্পৰ্কে মই এটা চমু আভাস আপোনালোকক দি দিছোঁ ইয়াত আপোনালোকে চাব লাগিব প্ৰথম কথা আপোনালোকৰ স্পেলিং চেকৰ ওপৰত আপোনালোকৰ কুৱেশ্যন দিব 2 নম্বৰ কথা আপোনালোকে এটা কম্প্ৰিহেনশ্যন অৰ্থাৎ প্ৰেচেছ আকাৰত আপোনালোকক এটা 10 নম্বৰ কুৱেশ্যন আহিব ইয়াত তাৰপিছতে আপোনালোকক কাৰেক্ট ওৱান তলত অৰ্থাৎ এটা চেণ্টেঞ্চ দি দিব চেণ্টেঞ্চটো অনুসৰি তাক 4টা অপশ্যন থাকিব তাৰপৰা আমি কাৰেক্ট ওৱান বিচাৰি উলিয়াব লাগিব তাৰপৰা কাৰেক্ট মিনিং আমাক দিব তাৰ কাৰেক্ট চেণ্টেঞ্চ কৰিবলৈ চেণ্টেঞ্চৰ একশ্যন দিব এছেনিয়ম এণ্টনিয়মছৰ ওপৰতো কুৱেশ্যন থাকিব এইদৰে আপুনি প্ৰায় 50 নম্বৰ আপোনালোকে ধৰি লওক গুৱাহাটী হাইকোৰ্টত ইংলিছত আহিব মাৰ্ক সম্পৰ্কে আমি পিছত আলোচনা কৰিম এতিয়া আমি জাষ্ট এটা আপোনালোকক চমুকৈ আভাসহে দি গৈছোঁ কি কি থাকিব পাৰে নেক্সট আছে মেথমেটিক্স এণ্ড ৰিজনিং মেথছ এণ্ড ৰিজনিঙৰ ওপৰতো আপোনালোকৰ প্ৰশ্ন আহিব আৰু ৰিজনিং আৰু মেথছত আপোনালোকে টাইম এণ্ড ৱৰ্ক টাইম এণ্ড ডিষ্টেঞ্চ তাৰপিছতে চিম্পল ইণ্টাৰেষ্ট কম্পাউণ্ড ইণ্টাৰেষ্ট তাৰপিছতে আপোনালোকে ৰেচিঅ' এণ্ড প্ৰপৰ্চন পাৰ্টনাৰশ্বিপ এনেদৰে অংকসমূহ আপোনালোকে চাব লাগিব আৰু ৰিজনিঙো ইয়াত সন্নিৱিষ্ট হ'ব প্ৰিপেৰেশ্যনৰ কাৰণে বৰ বিশেষ সময় নাই মাৰ্চত একমাহৰ পৰা একমাহ বুলি ক'ব পাৰি কাৰণ 21 তাৰিখৰ পৰা এমাহো নাথাকিলে সময় চ' আপোনালোকে প্ৰিপেৰেশ্যনসমূহ নিশ্চয় সৰকাৰী কৰক বুলি আশা ৰাখিছোঁ নেক্সট আছে জেনেৰেল নলেজ ইনক্লুডিং কম্পিউটাৰ নলেজ জেনেৰেল নলেজৰ লগত ইনক্লুডিং কম্পিউটাৰ নলেজো দৰকাৰ হ'ব পৰীক্ষাত অকল জেনেৰেল নলেজৰ প্ৰশ্নৰ লগতে এই যিমান মাৰ্কৰ জেনেৰেল নলেজ আহে তাৰ যদিহে ধৰি লওক 20 নম্বৰ জেনেৰেল নলেজ আহে তাৰপৰা প্ৰায় 8-9টা কম্পিউটাৰ কুৱেশ্যন সন্নিৱিষ্ট হৈ থাকিব তাত চ' আপোনালোকে জেনেৰেল নলেজ আৰু ইনক্লুডিং কম্পিউটাৰ কুৱেশ্যনসমূহ চাব লাগিব তাৰপৰা আহিল লাষ্ট নট দ্য লিষ্ট আছামিজ ছাবজেক্ট কিন্তু আছামিজটো আমাৰ হাইকোৰ্টৰ এক্সামবিলাকৰ কাৰণে আপোনালোকৰ কোৱালিফাইং মাৰ্ক থাকে অৰ্থাৎ আপুনি এই পৰীক্ষা এই যিটো মাৰ্ক দৰকাৰ হয় সেই মাৰ্ক পাবই লাগিব আৰু ইয়াৰ কোৱালিফাইং মাৰ্ক হৈছে 8 নম্বৰ হাইকোৰ্টৰ ক্ষেত্ৰত আৰু 20 নম্বৰ এক্সাম হ'ব সেই সম্পৰ্কে মই এতিয়াই কৈ দিছোঁ 20ৰ ভিতৰত আপোনালোকে 8 পাবই লাগিব 8 পালেহে আপুনি পাছ কৰিব কিন্তু এই মাৰ্কটো মেৰিট লিষ্টত প্ৰকাশ কৰোঁতে প্লাছ কৰা নহয় কিন্তু ই জাষ্ট কোৱালিফাইং নেচাৰ হয় চ' আপোনালোকে এই কথাটো মনত ৰাখিব আমি প্ৰিভিয়াছ ভিডিঅ'ত কোন কিমান মাৰ্কত কেনেদৰে হ'ব সকলো বিষয়ে আলোচনা কৰিম যদিহে আপোনালোকে কিবা প্ৰশ্ন থাকে নিশ্চয় কমেণ্ট বক্সত কমেণ্ট কৰিবলৈ নাপাহৰিব ধন্যবাদ জয় আহোম